Hello everybody and welcome back to the channel. So Hamza Gompala. So today is a surprise video. Aru surprise video in sense our Samurai's replacement is here. So Samurai insert the Hyundai Ascent Junkon silver color Ascent kon asile. The replacement is finally here and it time almost आफ्टरनूने हो गल आसले दुटा बाजिए गल तो आमी गय आছো এতিয়া পূজা কৰিবলৈ কাৰণে একচুয়ালি অভিজিতে পূজা কৰিব যায় শনি মন্দিৰত তো মই আছো আগত আছে সিদ্ধান্ত দেন পিছফালে আছে আমাৰ নেমসি i20 আৰু একেবাৰে আজি 31st হয় যেতিয়া শনি মন্দিৰৰ পূজাটো আমিও কৰি লওঁগে সো ইয়েটো ভালকে যাওক নতুন বছৰ আহক বুলি সো এটোৱে আৰু মোস্ট প্ৰবেবলি ভিডিওটো আজি এডিট কৰি কিনে আজি আপলোড কৰি দিম আৰু সো জনে জনে আজি পাৰ্টি কৰি আছা তো পাৰ্টি কৰি ভিডিও চাব পাৰা এন্ড সো ৰাইট নাও আমি গৈ আছো নটিচ কৰিব পাৰা অলপ কাৰ্বন ফাইবাৰ মাৰি দিলো আৰু বহুত দিন ভিডিও দিয়া নাছিলো তো এবোৰে আৰু টাইমটো স্পেন্ড হৈ আছিলে সো এনাফ অফ দ্যাট এতিয়া যাওঁ আমি শনি মন্দিৰ থানা চাৰিআলি পূজা কৰা হৈ গ'ল আমাৰ চাৰি ঠিক আছে গ'ল ন গাড়ী চলে হ'ল মাৰ ক'ত মাৰিবি এনেকৈ ধৰিব নাই পোৱা নাই ফ্ৰেমটোত পূজা কৰা হৈ যাব এতিয়া ইমান থেপা থেপি হৈছে গাড়ী ঢাকি বঢ়িয়া হৈ গ'ল পানী পেলোৱা তুমি ডালি দিয়া না হো খুলিব নালাগে গা ধুৱাই দিবি নেকি বে বাকো হিউণ্ডাই হয় বুলি গম পালেই ভিডিঅ'টোত বাৰু এতিয়ালৈকে ৰিভিলে কৰা নাই পূজা নাও উই ডন্ট নো দা প্লেন আৰু হেই ইয়াত আছে কিবা ক'ব নেকি নতুন বছৰ ৰিজলিউশ্যন বহুত ভাল লাগিছে মনটো গাড়ীখন দেখাই দিয়া গাড়ী নাই ৰিভিলে কৰা নাই মই আচ্ছা অলপ দেৰিকে চাব হিউণ্ডাই হয় বুলি জানে আৰু সিমানখিনি দেখিলে 1.6 হয় Right, so I hope you are with me with this video. So reveal actually all of the stick around video to পাই যাবা অলপ লাহেকে কিন্তু এতিয়া আমি kind of a short spin 4-5 cars মানে আমাৰ গ্ৰুপৰ ওলাইছো আৰু পিছফালে থাকিলে কবাদি আগত অভিজিত আৰু হেৰি আছে সুদৰ্শন আছে দেন মোৰ পিছফালে সিদ্ধান্ত আছে সো এতিয়া আমি মিলৰ লগত যাম মিলৰ লগত গেডাৰ হওঁ আৰু দুখনমান চাগে আহিব লাগে হোপফুলি দেন আমি প্লেন কৰিম ক'ত যাওঁ ক'ত নাযাওঁ সো দ্যাটছ দ্য আপডেট এতিয়া আমি গৈ আছোঁ মিট আপ পইণ্ট এটাত গৈ আছোঁ আৰু স্পেচিফিক লোকেশ্যন তাত ৰখি পিনে ফোন কৰোঁ কোন কোন নাহে দেন আমি ওলাই দিম দেন উইল ৰিভিল আৱাৰ সামুৰাইজ ৰিপ্লেচমেণ্ট হিউণ্ডাই এইটো সিদ্ধান্ত চন্ধন আহিলে এইফালে নেমচি আৰু আমাৰ টফু ই বয়ে ৰুচিল আহি আছে চ' আমি এতিয়া বৰ্তমান ওলাই দিছোঁ এণ্ড আৰু সিদ্ধান্ত ইজ লেট তো সি লগতে থাকি বিটি কৰি দিলে ক'ৰবাত কিনিবলৈ ক'ৰবাত কিবা কিনিব লগাটো সোমাই দিলে চ' লেট হৈ গ'ল পিছে আহি আছে চন্দন সেইটো এতিয়া আমি গৈ আছোঁ আই থিংক চ' জকাই ফেলে নেকি মে বি তাত যাওঁ বহুত দিনৰ পাছত ফাৰ্ষ্ট ৰাইড এটা হৈছে মানে অলপ চলপ মানে ৰাইড এটা হৈছে ৰুচিল ইজ লেট এণ্ড সিদ্ধান্ত ইজ লেট এজ ৱেল লগত থাকিও লেট চ' লিভ ডেট বিহাইণ্ড এতিয়া আমি মিল লগত আছিলোঁ তো মিল লগত পাই আমি ওলাই দিছোঁ এতিয়া ইহঁতৰ গাড়ীকেইখন এতিয়া লাগি যাব কেলে ৰখিলোঁ নাজানো বাট ৰুচিলে আনিছে স্কৰ্পিঅ' এণ্ড এই ধুনীয়া ল'ৰাটো এই খনিয়াকা ধুনীয়া ল'ৰাটো
ইস খেল চলো so we are kindly going to take a drone shot hey জগাই ফেলে যাওঁ আৰু drone shot ল'বলৈ কাৰণে so view to চালিয়ে হ'ব so it will be a nice view and পিছফালে Scorpio and Siddhant is again late এতিয়ালৈকে পোৱাহিয়ে নাই তাৰ কাৰণে ৰখোতে sunset হৈ গৈছে so we are going ahead oof at last পালোহি দে finally আমি যাম right side so nice sunset view টা লৈ পিনে আৰামছে যাও আৰু সিদ্ধান্ত এতিয়া লাগে আহি পোৱাহি নাই ক'ত আছে ল'ৰাটো ভাই हम लोग पहुंच गए हो so সিদ্ধান্ত এতিয়া লাগে আহি পোৱাহি নাই এইফালে আমাৰ হেলিকপ্টাৰ বয় উইথ হেলিকপ্টাৰ and the samurai's replacement is I just wanna feel free, and I just wanna be me. Yeah, I just wanna go so crazy. I just wanna be a freak. Yeah, I just wanna rise to the top. Yeah, I just wanna go reach the peak. So I've been really well focused on success. Hey, yo, we'll see. Yeah, you won't see that I will get it, cause I'm really focused, man. I make it with the rap and I just follow my path. I just follow my passion. To me, this is what's precious. Yeah, in my soul, man, I can feel it. So every single verse, man, I just gotta go and kill it, man. I gotta be the kid. I could be the guy taking you wild. I could be the villain, but that is okay. Lately I'm painting my path on my way. Yeah, I got no time that I can waste. So I've been sitting in the space. Yeah, making runs every day, man. You know that I go insane. Yeah, I hit you with a bullet to the brain. Let us stop first, cause we going insane. so this is the samurai's replacement Varna 1.6 2018 maybe 18 হয় ন 2018 হয় 2018 model 1.6 Varna খুলিব লাগে খুলিব লাগে so black and brown interior so rest is normal 6 speed transmission আৰু ফাৰ্ষ্ট ফেমিলি বহুত দিনৰ মাজত ফাৰ্ষ্ট ফেমিলি ৰাইড নেকি ফাৰ্ষ্ট ফেমিলি ৰাইড বেক নিউ জেনেৰেশ্যনৰ আহি গ'ল সব ষ্টক আহি বঢ়িয়া লাগিছে হা সব ৰিপ্লেস হৈ গ'ল সব নিউ জেনেৰেশ্যন আহি গ'ল সব ষ্টক হৈ গ'ল বেলা সব ষ্টক চলি আছে বৰ্তমান ঐ মোৰ গাড়ীখনৰ ফাৰ্ষ্ট ৰাইড বুলি ক'ব পাৰি আৰু মেম্বাৰ্ছ ৰাইড আৰু ফাৰ্ষ্ট মেম্বাৰ্ছ ৰাইড আৰু এখন নিউ জেন অকল ঐ অফিচিয়েলি আছে বুলি অকল সুদৰ্শনখনে আছে গম পোৱা নাই ঐ ছানছেট হ'বই হ'ল হেৰি সিদ্ধান্ত কেতিয়াবা বহিবে বিউটিফুল ছানছেট আৰু নৰ্মেল ৰাইড বুলি কি আৰু এনেই আৰু নতুন বছৰ শেষটোত নতুন বছৰ শেষে ওলাইছে 22 এণ্ডিং এই বাহ মিৰাকেল সুমন ঘৰৰ পৰা ওলাই আহিব পাৰ্মিশ্যন পাই গ'ল পাৰ্মিশ্যন মিল গয়া ইসকো so Honda City আপডেট তো দিম বাৰু দেই ঐ ভিডিঅ' ঐ ফালি আহিব জানো so finally my boy achieved this first high score day তো ৰুচিল ওলাই দিলে so এতিয়া আমিও জেগাই যাওঁ so don't know about the night's plan আৰু বাকি পিছে সব আহি আছে এতিয়া ongoing project হ'ব দুখনৰ মাজত and for the most part আমাৰ যোনখন Crest 1 কি Honda City আছিলে হেখনৰ that's name see হেখনৰ আপডেট সোনকালে দি আছো মানে গেৰেজলৈ যাবলৈ সময় পোৱা নাই আমি so গৈ কিনে আপডেট দি আছো তো aftermarket parts lagi ase so that's the update around about the Honda City and
মই লাষ্টত থাকি গ'লোঁ নেকি আৰু মোৰ আপডেট আছে হণ্ডা চিটিখনৰ কাৰণে চ' উইল টক উইথ সুমন এবাউট ডেট এতিয়া আমি লাহেকৈ ওলাই দিওঁ আৰু মোৰো ডিলে হৈ গৈছে কজ দিল্লীলৈ যোৱা মানুহ কোনো ওলোৱা নাই মোৰ পাৰ্টছ চব দিল্লীতে আছে তো আনিবলৈ কাৰণে যাবলৈ কাৰণে কোনো পোৱা নাই মানে চ' ডেটছ দ্য ডিলে এবাউট মাই টফুজ প্ৰজেক্ট এণ্ড এতিয়া আমি যাওঁ লাহে লাহে আন্ধাৰ হৈ গ'ল নাইট এইটো সুমন চ' এতিয়া যাওঁ আমি লাহে লাহে ক্ৰুজ কৰি কিনে চ' ৰাতি নোলাওঁ চাগে কাৰণ পুলিচে চেকিং কৰিব আৰু বহুতৰ ব্লেক গ্লাছ লাগি আছে গাড়ী ইভিলা পাছত চিকেন বনি আছে হেনো যেনিবা আমাৰ ছাৰে পূৰা বনাইছে আমাৰ ৰেচিপি আমাৰ কিবা ক'বা আজি ৰাতি প্লেনিং আজি ৰাতি প্লেনিং দিয়া বহুত কষ্ট কৰিছে আৰে মোৰতো হেৰি কৰি লোৱা আজি ফাৰ্ষ্ট টাইম খালি মই বনালে সদায় আলু নিসিজে বনাইছো মই মানে আজি অঁ হয় আলু নিসিজে আৰু ৰাইজে গম পাইছে কোনে বনাইছে নাই বনাইছো মই মানে নহয় মানে গাড়ীখন বনাই দিয়া পাছত ষ্টাৰ্ট কৰি দিয়াতে মই বনালোঁ বুলি কৈ দিয়া ভিতৰত নেকি মই বনাইছো আৰু অলপ দি সেইখিনি দি দিয়া আকৌ চুচি বাচি চবকে উইচ কৰিছো আৰু ঢেৰ লগৰ আছে ঢেৰ লগৰ আছে হিমাকক ফোন কৰিব আছে হেপী নিউ ইয়েৰ হেপী নিউ ইয়েৰ হেপী নিউ ইয়েৰ চব ফালে ফটকা ফুটিছে চব ফালে ফোন আহিছে ঐ দি পাৰিলে ঐ সুদৰ্শন দি পাৰিলে সেইটো Happy New Year, everybody! Happy New Year! Wish you all a happy New Year! Happy New Year! Congratulations on 1.6 Varna! Last 1.6 Varna. Last 1.6.